ছাত্ৰ ছাত্ৰীসকল মেথেমেটিক্স ডিছকাশ্যন চেনেলযোগে সকলোকে স্বাগতম জনাই আজি আমাৰ খণ্ডটো আৰম্ভ কৰিবলৈ লৈছোঁ যিহেতু আগৰ খণ্ডত আমি আঠ নম্বৰ প্ৰশ্নলৈকে উত্তৰ কৰিছিলোঁ গতিকে আজি আমি ন নম্বৰ প্ৰশ্নৰ পৰা উত্তৰ কৰিবলৈ লৈছোঁ ন নম্বৰ প্ৰশ্নটোত দিয়া আছে টিভুছ এ বি চি বি কোণ সমকোণ যদি টেন এ ৰ মান ৱান বাই ৰুট অভাৰ থ্ৰী তেতিয়াহ'লে তলৰ মানবিলাক উলিয়াব লাগে ইয়াত আমাৰ তলত কিছুমান মান দিয়া উলিয়াই দিছে যিহেতু আমি মানবিলাক উলিয়াব লাগিব গতিকে টেনৰ মানটো দিয়া আছে ওৱান বাই ৰু ডুভাৰ থ্ৰী তেতিয়া কছ এ চাইন এ কচ চি কছ এ চাইন চি কছ এ কচ চি আৰু চাইন এ চাইন চি এইকেইটা মান আমি উলিয়াই দেখুৱাব লাগে এটা হ'ল প্লাছ এটা হ'ল মাইনাছ আমি প্ৰশ্নটো কৰিবলৈ যাওঁতে ত্ৰিবুজটো আঁকি লৈছোঁ ত্ৰিবুজ এ বি চি ইয়াত বি কোনটো নব্বৈ ডিগ্ৰীকৈ আঁকিছোঁ ইয়াত যিহেতু দিয়া আছে বি কোন নব্বৈ ডিগ্ৰীকৈ আঁকিবলৈ বি কোন নব্বৈ ডিগ্ৰী আঁকিছোঁ গতিকে ইয়াত আমি আগৰ কৰা ধাৰণাটো মনলৈ আহিব লাগিব যে এই কোন সাপেক্ষে এই কোন সাপেক্ষে যিহেতু সলন বাহু হ'ব এ বি আৰু লম্ব হ'ব বি চি অৰ্থাৎ এই কোন সাপেক্ষে বিমানটো আমি পাম এ বি আৰু পি মানটো পাম বি চি তেনেকৈ চিকোণ সাপেক্ষে আমি সলন বাহু হিচাপে হ'ব বি চি আৰু লম্ব হ'ব এ বি গতিকে চি কোন সাপেক্ষে চি কোনটো সাপেক্ষে বিমানটো হ'ব বি চি আৰু পি মানটো হ'ব এ বি যিহেতু এ চি একেটাই থাকিব এ চি অৰ্থাৎ দুইটা ট্ৰিভুজৰ কাৰণে একেটাই হ'ব দুইটা কোণৰ ক্ষেত্ৰত একেটাই হ'ব গতিকে আমি টেন এৰিমান যদি টেন থিটাৰমান আমি উলিয়াবলগীয়া হয় তেতিয়া আমি টেন থিটাৰমান যদি উলিয়াই চাওঁ টেনৰ ক্ষেত্ৰত আমি জানো যে এই কোণৰ ক্ষেত্ৰত এই কোণৰ ক্ষেত্ৰত আমি পাম বি চি বাই এ বি চি বাই এ বি মানটো হ'ল টেন গতিকে আমি তাৰ টেনৰ মানটো উলিয়াব পাৰিম গতিকে বি চি বাই টেন এৰ ক্ষেত্ৰত হ'ব বি চি বাই এ বি আৰু যিহেতু বি চি বাই এ বি সমান ওৱান বাই ৰুট অফাৰ থ্ৰী দি থোৱা আছে গতিকে আমি আগতে কৰা প্ৰশ্নবিলাকৰ দৰেই ইয়াৰ আমি কে মান ধৰিলোঁ য'ত কে এটা ধুব কে নথিবেল জিৰ' ইয়াৰ পৰা আমি বি চিৰ মান উলিয়ালে কে হ'ব আৰু এ বি মান হ'ব ৰোড অভাৰ থাইচ কে তাৰ পৰা আমি ত্ৰিভুজটোৰ ক্ষেত্ৰত এ চিৰ মান যদি উলিয়াবলৈ চাওঁ তেতিয়াহ'লে এ বি স্কোৱাৰ প্লাছ বি চি স্কোৱাৰ কৰিব লাগিব গতিকে বি চি স্কোৱাৰ প্লাছ এ বি স্কোৱাৰ কৰিলে আমি তাৰমানটো পালোঁগৈ টুৱাইচ কে গতিকে আমি এইটো টুৱাইচ কে পালোঁ ইয়াৰ মান আমি টুৱাইচ কে মানৰ পিছত আমি এতিয়া তিনিটা বাৰৰ মান জানি গ'লোঁ যিহেতু আমি ইয়াৰ মান পালোঁ টুৱাইচ কে আৰু এ বিমান পালোঁ কে আৰু এ বিমান পালোঁ ৰুটুবাৰ ঠাইচ কে আৰু বি চি মান পালোঁ কে গতিকে ইয়াত তিনিটা বাহৰ মাপ আমি জানিলোঁ ইয়াৰ মাপ হ'ব টুৱাইচ কে বি চিৰ মান আমি যিহেতু পালোঁ কে আৰু এ বিমান পালোঁ ৰুটবাৰ ঠাইচ কে তিনিটা বাৰৰ মাপ জানিলে আমি যিকোনো টিকোনমটি কোনোবা দিব পাৰিম এ কোন সাপেক্ষেই হওক বা চিকোন সাপেক্ষেই হওক গতিকে চাইন এ ছাইন এৰ ক্ষেত্ৰত এই কোণৰ ক্ষেত্ৰত আমি যিহেতু আমি উলিয়াব লাগিব বি চি বাই এ চি গতিকে বি চিৰ মানটো যিহেতু কে আৰু এ চিৰ মানটো যিহেতু টুৱাইচ কে গতিকে তাৰ মানটো হ'ব হাফ আমি গোটেইকেইটাত কোনোবা কোনোপাতি যিহেতু আমি মান দিব লাগে ইয়াত যিহেতু চাইন এ কচ চি উলিয়াব লাগে গতিকে আমি কছ এ চাইন চি গতিকে চাইন এ আৰু কচ এ ছাইন চি আৰু কচ চি যদি উলিয়াওঁ তেতিয়া গোটেইবিলাক প্ৰশ্নটো কৰিব পৰা যিখিনি আমাক লাগিব গোটেইখিনি ওলাই যাব সেইকাৰণে আমি তাৰপিছতে কছ এ উলিয়াই দেখুৱাইছোঁ কছ এ সমান হ'ব এই কোন সাপেক্ষে যিহেতু আছে তেতিয়া পৰিৱৰ্তন নহয় গতিকে এ বি বাই এ চি হ'ব গতিকে এ বিমানটো ৰুট অভাৰ থাইচ কে আৰু বি চি ইমানটো হ'ব টুৱাইছ কে সমান ৰুট অভাৰ থ্ৰী বাই টু হ'ব তেনেকৈ চাইন্স চি চি এবাৰ চিৰ ক্ষেত্ৰত চিকোণৰ সাপেক্ষে ইয়াত বেচ বি মানটো হ'ব বি চি আৰু পি মানটো হ'ব এ বি গতিকে আমি বি আৰু পি নপতাকৈ বা কৰিছোঁ এইটো অংকত ছাইন চিৰ ক্ষেত্ৰত আমি তেতিয়াহ'লে লিখিব পাৰিম এ বি বাই এ চি সমান ইয়াৰ মানটো হ'ব ঠাই ঠাইচ কে বাই টুৱাইছ কে অৰ্থাৎ কে কে কটা দেৰি গ'ল দু থকা থ্ৰী বাই টু থাকিব চাইন চিমান কচ চিৰ মান তেনেকৈ যদি উলিয়াওঁ বি চি বাই এ চি হ'ব অৰ্থাৎ বি চি বাই এ চি চি কোণৰ সাপেক্ষে চি কোণৰ সাপেক্ষে বি চিডাল বি আৰু এ চিডাল এইচ এ বিডাল পি গতিকে কচ কথিতাৰমান যদি আমি উলিয়াবলৈ চাওঁ তেতিয়াহ'লে আমি পাম বি চি বাই এ চি গতিকে কছ কছৰ ক্ষেত্ৰত অনুপাতটোত বি চি বাই এ চি হ'ল তাৰমানটো কে বাই টু এছ কে হ'ল আৰু কে কে কটাতে গ'ল ওৱান বাই টু থাকিলে গতিকে আমি চাইন এ কচ এ ছাইন চি আৰু কচ চি এইকেইটা উলিয়ালে আমি যিটো প্ৰশ্নত উলিয়াব লাগে সেই প্ৰশ্নত উলিয়াবলগীয়া সম্পূৰ্ণখিনি আমি কৰিব পাৰিম এক নম্বৰটো পৰিব পাৰিম আৰু দুই নম্বৰতো কৰিব পাৰিম ইয়াত যেহেতু সাইন এ কচ সি কস এ প্লাস কস এ সাইন সি গতি এই গোটে মানে সেই দুইটা মান উলিয়াব হবেন ইয়ার পিছত আমি সেই মানব বহাই দিলেই উত্তৰটো ওলাব গতি আমি মানবাক বহাই দিছো সাইন সাইন এ কচ সি সাইন সি তাত আমি সাইন এ মান হাফ পালো কস সি মান হাফ পালো কস এমান দুটোভার থ্রি সাইন সি মান দুটোভার থ্রি তোমালোকে মাছ মানবিলাক নিশ্চয় মনত আছে আমি আকৌ এবাৰ চাই দিছোঁ চাইন এ মান ওৱান বাই টু আৰু কচ চাইন এ মান হ'ল ওৱান বাই টু আৰু কচ চি মান ওৱান বাই টু আৰু কছ এ মান ৰুট অভাৰ থ্ৰী আৰু চাইন চি ৰুট অভাৰ থ্ৰী গতিকে আমি সেই মানবিলাক চাই যদি ইয়াত পাতি দিওঁ তেতিয়া চাইন এ আৰু কচ চি ইমান একেটাই কছ এ আৰু চাইন চি ইমান একেটাই হ'ব গতিকে তাৰ মানটো পঢ়াই দিলে ওৱান বাই টু আৰু ওৱান বাই টু পোন কৰিলে ওৱান বাই ফ'ৰ হ'ল আৰু টুৱে টুৱে পোন কৰিলে ফ'ৰ হ'ল আৰু ৰুট থ্ৰীয়ে ৰুট থ্ৰীয়ে পোন কৰিলে থ্ৰী হ'ল গতিকে ওৱান বাই ফ'ৰ প্লাছ ওৱান বাই থ্ৰী ইয়াৰ লহাগুড়লৈ আমি পাম ফ'ৰ আৰু ওৱান প্লাছ থ্ৰী হ'ব গতিকে যিহেতু একে অহৰ বিশিষ্ট ভগ্নাংশ গতিকে শেষত ওপৰত থাকিলে ফ'ৰ তলত থাকিলে ফ'ৰ কটা কটি গ'ল এক হ'ল তেনেকৈ কছ এ কছ চি মাইনাছ চাইন এ চাইন চি ইয়াত মাইনাছ চি নাছে গতিকে কছ এ হ'ল ৰু টু বাৰ থ্ৰী বাই টু কছ চি মান হ'ল ওৱান বাই টু চাইন এ মান হ'ল ওৱান বাই মাই টু আৰু ছাইন চি মান হ'ল ৰু টু বাৰ থ্ৰী বাই টু গতিকে আমি ইয়াত দুইয়ে দুইয়ে পোন কৰিলে চাৰি আৰু ৰুটাৰ থ্ৰিয়ে ওৱান কৰিলে ৰুটুবাৰ থ্ৰী থাকিলে ইয়াতো তেনেকৈ একেটাই থাকিলে যিহেতু একেটা ৰাখিৰ পৰা একেটা ৰাখি বি গ'ল গতিকে তাৰমানটো জিৰ' হ'ল গতিকে আমি এই দুয়োটা প্ৰশ্নৰ উত্তৰ এনেদৰে কৰিব পাৰিম তেতিয়া আমি ইয়াৰ পিছৰ প্ৰশ্নটোলৈ গৈছোঁ ইয়াত পিছৰ প্ৰশ্নটো দিয়া আছে যে দহ নম্বৰ প্ৰশ্নটোত টিভুছ পি কিউ আৰৰ কি কোনটো সমাগ পি আৰ প্লাছ কিউ আৰ ইজ গ'ল টুৱেণ্টি ফাইভ চেণ্টিমিটাৰ পি কিউ মাপ দিয়া আছে ফাইভ চেণ্টিমিটাৰ তেতিয়াহ'লে আমি উলিয়াব লাগে চাইন পি আৰু টেন পি লগতে আৰু এটা প্ৰশ্ন আছে চাইন পি আৰু টেন পি ইমান উলিয়াব লাগে চাইন পি কচ পি আৰু টেন পি ইমান উলিয়াব লাগে গতিকে আমি ইমানটো উলিয়াবলৈ যত্ন যদি কৰোঁ আগৰ গোটেইবিলাক প্ৰশ্ন কৰা নিয়ম একেটাই হৈছে গতিকে আমি ইয়াত পি কিউ আৰ টি বস্তু আঁকি লৈছোঁ কিউ কোণটো নব্বৈ ডিগ্ৰীকৈ আঁকি লৈছোঁ কিউ কোণটো আমি নব্বৈ ডিগ্ৰীকৈ আঁকি লৈছোঁ কিউ কোণটো যেতিয়া নব্বৈ ডিগ্ৰী তেতিয়া পি আৰ ডাল হ'ব তাৰ অতিবোজ আৰু ইয়াত দি থোৱা আছে যে বাকী দুডাল বাহু ইয়াত যোগফল দি থোৱা আছে পি আৰ আৰু কিউ আৰ যোগফল দি থোৱা আছে পি ইউ আৰ পি আৰ আৰু কিউ আৰৰ মাপ টুৱেণ্টি ফাইভ চেণ্টিমিটাৰ আমি ধৰি ল'ম দুইডাল বাহুৰ মাপ যিহেতু টুৱেণ্টি ফাইভ চেণ্টিমিটাৰ হয় আমি এডাল বাহুৰ মাপ আমি ধৰি ল'লোঁ কিউ আৰৰ মাপ আমি ধৰি ল'লোঁ এক চেণ্টিমিটাৰ তেতিয়া আনডাল বাহুৰ মাপ পি আৰ আৰু কিউ আৰৰ মাপ যিহেতু টুৱেণ্টি ফাইভ তেতিয়া পি আৰৰ মাপ হ'ব কিমান টুৱেণ্টি ফাইভ মাইনাছ এক্স চেণ্টিমিটাৰ হ'ব যিহেতু দুটা সংখ্যাৰ যুগ ফল যদি পঁচিছ হয় তাৰে এটা যদি এক্স হয় আনটো কিমান হ'ব বুলি যদি প্ৰশ্ন কৰা হয় তেতিয়া টুৱেণ্টি ফাইভ মাইনাছ এক্স হ'ব পাইথেকছৰ সূত্ৰমতে এই টেবুলষ্টত পাইথেকছৰ সূত্ৰ যদি আমি কোটোৱে দেখোন পি আৰ স্কোৱাৰ ইকুৱেল পি কিউ স্কোৱাৰ প্লাছ পি আৰ আৰ কিউ স্কোৱাৰ বা কিউ পি স্কোৱাৰ গতিকে আমি এনেকৈ যদি মানবিলাক বঢ়াই দিওঁ পি আৰ স্কোৱাৰ মানটো হ'ল টুৱেণ্টি ফাইভ মাইনাছ এক্স পি কিউ মানটো হ'ব এক্স আৰু কিউ পি মানটো হ'ল ফাইভ দি থোৱা আছে গতিকে গোটেইখিনি মান বঢ়াই দিলে আমি এনেকুৱা এটা সমীকৰণ পাম গতিকে এই ইয়াৰ পিছত টুৱেণ্টি ফাইভ মাইনাছ এক্স স্কোৱাৰ এক্স স্কোৱাৰ হোল স্কোৱাৰক আমি সূত্ৰত ভাঙিলোঁ টুৱেণ্টি ফাইভৰ হোষ্টাৰ কৰিলে তাৰ এ মাইনাছ বি হোজ কোৱাৰ সূত্ৰ টুৱেণ্টি ফাইভৰ হোষ্টাৰ কৰিলে ছিক্স হাণ্ড্ৰেড টুৱেণ্টি ফাইভ মাইনাছ টু ইন্টু টুৱেণ্টি ফাইভ ইণ্টু এক্স টু ইন্টু টুৱেণ্টি ফাইভ ইন্টু এক্সৰ মানটো হ'ব ফিফটি এক্স আৰু পিছত প্লাছ এক্স স্কোৱাৰ হ'ল এ স্কোৱাৰ মাইনাছ প্লাছ এ প্লাছ বি স্কোৱাৰ আৰু শেষত এই সোঁহাতৰখিনি আমি সোঁহাতৰ ভাগে পাতি দিলোঁ আমি এতিয়া যদি এই এক্স স্কোৱাৰটোক সমান চিহ্নৰ সোঁহাটলৈ লৈ আহোঁ তেতিয়াহ'লে প্লাছ এক্স কোৱাৰ আছে মাইনাছ এক্স স্কোৱাৰ হ'ব এই দুয়োটা এক্স কোৱাৰ কটা কটি যাব আৰু ছিক্স হাণ্ড্ৰেড টুৱেণ্টি ফাইভক আমি সমান চিহ্নৰ সোঁহাটলৈ লৈ গ'লোঁ মাইনাছ ছিক্স হাণ্ড্ৰেড টুৱেণ্টি ফাইভ হ'ব অৰ্থাৎ মাইনাছ ছিক্স হাণ্ড্ৰেড টুৱেণ্টি ফাইভ প্লাছ টুৱেণ্টি ফাইভ তেতিয়া তাৰমানটো হ'ব ছিক্স হাণ্ড্ৰেড গতিকে এইফালে থাকিলে ফিফটি এক্স মাইনাছ ফিফটি এক্স যিখন ছিক্স হাণ্ড্ৰেড থাকিলে গতিকে এক্সৰ মানটো হ'ব টুৱেলভ গতিকে এক্সৰ মানটো টুৱেলভ হ'লে আমি কিউ আৰৰ মানটো তেতিয়া উলিয়াব পাৰিম কিউ আৰৰ মানটো হ'ব টুৱেলভ আমি এক্সৰ মানটো ধৰিছিলোঁ কিউ আৰ এতিয়া পি আৰৰ মানটো আমি তেতিয়া তাৰ পৰা উলিয়াব পাৰিম টুৱেণ্টি ফাইভ মাইনাছ এক্স যিহেতু আছিলে সেইটো থাৰ্টিন চেণ্টিমিটাৰ হ'ব গতিকে টেন চাইন পি মান পি কোন সাপেক্ষে পি কোন সাপেক্ষে বি মানটো হ'ল পি কিউ আৰু এই পি মানটো হ'ব আৰ কিউ গতিকে চাইনৰ মানটো উলিয়াবলৈ হ'লে আমি সাধাৰণতে জানিব লাগিব কিউ আৰ কিউ আৰ ডিভাইডেড বাই পি আৰ যিহেতু চাইনৰ ক্ষেত্ৰত আছিলে পি বাই এইচ গতিকে ইয়াৰ মানটো বঢ়াই দিলে কিউ আৰৰ বা পি আৰ ৱাই বঢ়াই দিলে তাৰ মানটো বঢ়াই আমি যিহেতু বঢ়াই দিওঁ কিউ আৰৰ মানটো টুৱেলভ আছে পি আৰৰ মানটো আমাৰ থাৰ্টিন আছে যদি আমি উলিয়াই থৈছোঁ গতিকে তাৰমানটো হ'ব টুৱেলভ বাই থাৰ্টিন আৰু কছ পি মানটো হ'ব পি কিউ বাই পি আৰ গতিকে ফাইভ বাই থাৰ্টিন হ'ল এই চাইনৰ আৰু কচৰ পৰা আমি টেন উলিয়াব পাৰোঁ বা আমি এনেকৈও কৰি পেলাই উলিয়াব পাৰোঁ গতিকে টেন পি মানটো আমি ইয়াত উলিয়াই দেখুৱাইছোঁ টেন পি মানটো হ'ল কিউ আৰ বাই পি কোন সাপেক্ষে কিউ আৰ বাই পি কিউ যিহেতু টেন টেন মানে আমি জানো টেন থিটা মানে হ'ব পি বাই বি গতিকে ইয়াত পি কোণৰ ক্ষেত্ৰত পি মানটো হ'ব আৰ কিউ আৰ আৰু বি মানটো হ'ব পি কিউ গতিকে তাৰ মানটো হ'ব টুৱেলভ বাই ফাইভ গতিকে যিকেইটা প্ৰশ্নৰ উত্তৰ কৰিবলৈ দিছিলে সেই গোটেইকেইটা প্ৰশ্নৰ উত্তৰ কৰা হ'ল গতিকে আমি ইয়াত চাইন এ চাইন পি আৰু কৈছিলে ছাইন পি আৰু টেন পি ইমান লিবলৈ দিছিলে গতিকে আমি দুয়োটা প্ৰশ্ন উত্তৰ কৰা হ'ল গতিকে এইটো প্ৰশ্ন আমি এনেদৰে উত্তৰ কৰিব পাৰিম যিহেতু তাৰ পিছৰ প্ৰশ্নবিলাকত অবজেক্টিভ টাইভৰ সৰু সৰু প্ৰশ্ন আছে গতিকে সেইবিলাক তোমালোকে নিজে কৰিবলৈ যত্ন কৰিবা বুলি আশা কৰি আমি ইয়াৰ পিছৰ পিছৰ পাঠত পিছৰ ইয়াৰ পিছৰ অনুশীলনীৰ প্ৰশ্নসমূহৰ উত্তৰ কৰিম